নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে আছামিজ কিটচেন এণ্ড ব্লগ। আছামিজ কিটচেনত সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মই লৈ আহিছোঁ আপোনালোকলৈ এটা নতুন ৰেচিপি, বিলাহী আৰু আলু বনাবলৈ মই কি ব্যৱহাৰ কৰিছোঁ চাই লওঁ আহক। ইয়াৰ বাবে মই লৈছোঁ তেজপাত, মান ধনিয়া, গৰম মছলা, ৰেড চিলি পাউডাৰ, জিৰা ধনিয়া পাউডাৰ, চব্জি মছলা, লং, ইলাচি, দালচেনি, গোটা জিৰা, শুকান জলকীয়া, আদা নহৰু আৰু কেঁচা জলকীয়াখিনি মই খুন্দি লৈছোঁ। আৰু লৈছোঁ আলু, পিঁয়াজ আৰু বিলাহী। আলুখিনি মই বইল কৰি লৈছোঁ, সম্পূৰ্ণ বইল কৰি লৈছোঁ। এতিয়া মই কেৰাহীখন গৰম কৰি তাত 3 চামুচমান তেল দি লৈছোঁ। বেছি আমি তেল ব্যৱহাৰ নকৰোঁ। এতিয়া গোটা মছলাখিনি মই ভাজি ল'ম। পিঁয়াজখিনিও ভাজি ল'ম ৰঙা হোৱালৈকে। পিঁয়াজখিনি প্ৰায় ৰঙা হৈ গৈছে। এতিয়া বিলাহীখিনি দি দিম আৰু যিমানখিনি মছলা আছিলে গোটেইখিনি দি দিম। গোটেইখিনি দি এবাৰ ভালকৈ লৰাই 2 মিনিটমানৰ বাবে ঢাকি ৰাখি দিম। তাৰপাছত এবাৰ মিক্স কৰি আকৌ 2 মিনিটমানৰ বাবে ঢাকি ৰাখিম। এতিয়া মই 2 গিলাচমান পানী দি ভাজিখিনি এবাৰ উতলিবলৈ দিম। তাৰপাছত আপোনালোকে গেছটো অফ কৰি দিব। এয়া আমাৰ আলু আৰু বিলাহীৰ ভাজিখন ৰেডি হৈ গৈছে। চাওকচোন কিমান ধুনীয়াকৈ সিজি গৈছে গোটেইখিনি, ইমান ধুনীয়া হৈছে দেখিবলৈ। খাবলৈও খুব টেষ্টি হয়। আপোনালোকে ৰাতিপুৱা বা গধূলি ৰুটি বনালে ৰুটিৰ লগত এনেকুৱা ভাজি এখন বনাই খাবচোন আৰু মোক কমেণ্ট কৰি জনাব। লগতে লাইক এটাও কৰি দিব, ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযাব আকৌ লগ পাম এটা নতুন ৰেচিপি লৈ। ধন্যবাদ।